কবিতাৰ শিৰোনাম আলফলীয়া প্ৰেম শস্যৰ কবিতা। কবি পংকজ কুমাৰ নাথ। তুমি এজাক শব্দৰ বৰষুণ হৈ নামিলেই জীপাল হৈ উঠিব মোৰ হৃদয়ৰ সেউজীয়া পথাৰ। কলিজাৰ তপত উশাহবোৰ শীতল হ'লেই জানিবা ফুলবোৰে হাঁহিবলৈ শিকিব। বিজুলী ঢেৰেকণিৰ ধুমুহাৰ সতে শব্দৰ বৰষুণবোৰৰ সম্পৰ্ক হ'লেই জানিবা বিস্ফোৰিত হ'ব যন্ত্ৰণাৰ অতৃপ্ত আৰ্তনাদ। বিজুলীৰ পোহৰত শাওনৰ পথাৰ, নঙঠা কঠীয়াৰ শিপাত আঘোণী সপোনৰ কাঁচিয়লি ৰ'দ। তুমি এবাৰ শব্দৰ বৰষুণ হৈ নামিলেই শিপাৰ পৰা ডাল পাতলৈ, পাতৰ পৰা আকাশলৈ বুকুৱে বুকুৱে ঠেকা খাই গুঞ্জৰিত হ'ব আলফলীয়া প্ৰেম শস্যৰ কবিতা।